নমস্কার মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ সেহনা সুলতানা তেওঁ একেৰাহে এগৰাকী এণ্টাৰপ্ৰেনিয়ৰ আৰু তাৰ লগতে এসময়ৰ খুব জনপ্ৰিয় আকাশবাণী গুৱাহাটী তেওঁ ঘোষিকা আছিলে তেওঁৰ সৈতে আজি কথা পাতিম তেওঁৰ বিষয়ে বহুতো নজনা কথা জানিম আৰু তেওঁ ডিজাইন কৰা বহুতো কালেকশ্যন বেগৰ কালেকশ্যন তেওঁ লৈ আহিছে আমি সেইবিলাকো চাম আপুনিও অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আমাৰ আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ আৰু বহুতো বেগ সন্মুখত আছে আপুনি ডিজাইন কৰা বিশেষকৈ আপুনি বেগ ডিজাইন কৰে যিকোনো ধৰণৰ বেগ ডিজাইন কৰে আৰু সেই বিষয়ে আমি জানিম কিন্তু কেৰিয়াৰটো এই কেৰিয়াৰটো বেগ ডিজাইনিঙৰ কেৰিয়াৰটো আপুনি কেনেকৈ ল'লে কেনেকৈ এই প্ৰফেশ্যনটোলৈ আহিলে সেই বিষয়ে প্ৰথমতে অকণমান আভাস ল'বলৈ বিচাৰিছোঁ হা ঠিকে আছে মই সৰুৰ পৰা মানে ছবি আঁকিছিলোঁ হা ছবি আঁকিছিলোঁ আৰু লগতে তাৰমানে কি হয় এই সৰু সুৰা কিছুমান মানে ঘৰত এই ডাঙৰ হৈ গ'লে বা কাপোৰ কানি নিপিন্ধিলে মই সেইখিনি বস্তু মানে পুৰণা কাপোৰখিনি দি মই মানে অট'মেটিক বেগ এটা বনাব লওঁ আনকি এক্সট্ৰা প্লেট বা কিবা ঘৰত পালে সেইবোৰ মানে কাপোৰৰ এটা মোনা বনালোঁ তাতে বনালোঁ এনেকৈ ধৰণৰ মানে কৰি থাকোঁ এবাৰ মানে কি হৈছিল আমাৰ ঘৰৰ ওচৰত ৰোগী এজন আছিল বহুত বেণ্ডেজ আনিছিল দেই ৰোগীজন মানে গুচি গ'ল মই সেই বেণ্ডেজবিলাক দি পেলাই মানে বেনি গুঠি গুঠি এখন মানে মেট্ৰেছ বনাই পেলালোঁ এই কথাটো দেখি পেলাই মায়ে মোক এদিন মানে বেগ কেনেকৈ বনাব লাগে মানে মই নিজৰ মতে কৰি আছিলোঁতো তাত গট লগাই দিলে সেই যে গট লগাই দিলে মোৰ এইটো মানে আৰু মানে তাৰ ওপৰত মানে মনটো চখটো পচন্দটো আগবাঢ়ি গৈ থাকিল আৰু য'তেই দেখোঁ মানে এনেকুৱা বেগৰ কাৰণেই চিন্তাটো নিজে নিজে আহি গ'ল আৰু যেতিয়া কোনোবাই মই বনোৱা বেগটো আগ্ৰহেৰে লয় বা বজাৰলৈ মই যদি লিছোঁ দেউতাই বজাৰলৈ বেগটো লৈ গ'ল মোৰ আৰু মনটো ভাল লাগি যায় মানে মই ইনস্পিৰেশ্যনটো পাই যাওঁ সেই তেনেকৈ আগবাঢ়ি গ'ল আৰু পিছৰ ফাললৈ মই ছবি যিহেতু ভাল পাইছিলোঁ ছবিৰ পৰাই ডিজাইনটো মোৰ হৈছেতো সেইটো মানে সৰুকালত গম পোৱা নাছিলোঁ কিন্তু এতিয়া মই উপলব্ধি কৰোঁ ছবিৰ পৰাই মোৰ সেই ডিজাইনটো আহিছিলে আৰু পিছৰ ফালে মানে গুৱাহাটী আৰ্টিষ্ট গিল্ডত মই কৰিলোঁ বহুতকেইজন শিক্ষকৰ অধীনতে ননী বৰপূজাৰী চম্পক বৰবৰা ধ্ৰুৱ ডেকা তাৰপিছতে খনিন দাস এনেকৈ মানে বহুত আৰু বহুতৰ অধীনত কৰিলোঁ তাৰপিছত এতিয়া বৰ্তমান তেনেকৈ সেই মোৰ সেই ছবিৰ যিটো মানে শিক্ষা সেইটো কণ্টিনিউ কৰি আছোঁ এনেকৈয়ে কৰি আছোঁ মানে আসাম ফাইন আৰ্টছ এণ্ড ক্ৰাফ্ট ছ'চাইটি যি জাজফিল্ডত আমাৰ অনুষ্ঠানটো আছে এইটো ইণ্ডিয়ান আৰ্ট এণ্ড ক্ৰাফ্ট ছ'চাইটিৰ অধীনত মানে প্ৰতিখন ভাৰতৰ ৰাজ্যতে এই আৰ্টৰ স্কুলবিলাক আছে তাৰে পাঞ্জাৱাৰীৰ যিখন আৰ্টৰ স্কুল আসাম ফাইন আৰ্টছ এণ্ড ক্ৰাফ্ট ছ'চাইটি লক্ষ্মী কলা কেন্দ্ৰ বুলি কৈ পেলাই মই সেই পাঞ্জাৱাৰীৰ ব্ৰাঞ্চটো বৰ্তমান তাৰমানে চলাই আছোঁ মানে সেইটো এটা মোৰ শিক্ষাই হৈ আছে মানে শিশুসকলক বা ডিপ্ল'মাৰ ষ্টুডেণ্টসকলক বা মানে প্ৰিপাৰেটৰী মানে অল সকলো ধৰণৰ মানে যাৰ মানে মন আছে ছবিটো আঁকিবৰ কাৰণে তেওঁলোকক মই শিক্ষাটো দিওঁ মোৰ ফালৰ পৰা যিমানখিনি মোৰ জ্ঞান আছে আৰু মোৰ যি নাই মই মোৰ শিক্ষকসকলৰ আৰু মোৰ বন্ধু যিবিলাক আৰ্টিষ্ট বন্ধু আছে তেওঁলোকক আনি শিক্ষাটো মানে দিয়াওঁ আৰু তাৰ জৰিয়তে মানে আসাম ফাইন আৰ্টছ এণ্ড ক্ৰাফ্ট ছ'চাইটিৰ মানে চাৰ্টিফিকেটখন পালে তেওঁলোকেও আকৌ অনুষ্ঠান যদি কিবা খুলিব পাৰে বা আৰ্টিষ্ট নহ'লেও কিবা এটা আৰ্টটো ক'ৰবাত লগাব পাৰে মানে লাইফটো আৰ্টিষ্টিক হ'লে জীৱনবোধটোৱে ঠিক হয় নিশ্চয় সেইটোৱে আৰু মানে তেতিয়াৰ পৰা এতিয়ালৈকে এইখিনি কথা আৰু আমি আৰু কথা জানিম কিন্তু আপোনাৰ কালেকশ্যন বহুতো আছে আমি কিবা এটা প্ৰথমতে চাবলৈ বিচাৰিছোঁ আপুনি ডিজাইন কৰা যিকোনো এটা বেগ ঠিকে আছে মেটেকাৰ বেগো আছে বেগো আছে হয় হয় এইটো মানে এইটো হৈছে মানে মেটেকাৰ বেগ মেটেকাটো আৰু আমাৰ অসমৰ মানুহে বা নৰ্থ ইষ্টৰ কোনো মানুহে চিনি নোপোৱা নহয় এইটো সহজতে পোৱা এটা বস্তু আৰু এইটো সহজতে বনাবও পাৰি মই মোৰ কেতিয়াবা আৰ্ট স্কুলত মানে ৱৰ্কশ্বপ পাতিও সকলোকে শিকাই দিওঁ এইকাৰণেই শিকাই দিওঁ হয় কিমানমান সময় লাগে এনেকুৱা ধৰণৰ বেগ এটা এইটো মানে এটা বেগ বনাবলৈ আধা দিন লাগিব যদি মানে একেৰাহে বনাই থকা যায় হা কিন্তু মই এতিয়া মানে কিছুমান মানে এতিয়া মোৰ পৰ্যায়টো মানে অৰ্ডাৰৱাইজ মই কামবিলাক কৰি থাকোঁতো সেইকাৰণে কি হৈছে মই মানে এটা বেগ হিচাপত এজন মানুহে মোৰ এতিয়া নবনায় এটা দিনত বনাইছিলোঁ তাৰ পৰা এইখিনি পালোহি মানে ধৰি লওক এতিয়া এই হেণ্ডেলডাল কোনোবাই বনাইছে তেওঁ হেণ্ডেলেই বনাই আছে মানে মই থাউকতে কথাটো কৈছোঁ মানে কম সময়ৰ ভিতৰত মানে বুজাব খুজিছোঁ কোনোবাই এইখিনি বনাইছে এইখিনিয়ে বনাইছে কোনোবাই তলটো বনাইছে চবৰে মানে বেলেগ বেলেগ এটা আকাৰ থাকে ন মানে আকাৰৰ পৰাই এটা কেপাচিটি বস্তুটো হয় সেই এটা এটা চেপ্টাৰ এটা এটা মাউণ্ট এজন এজন আৰ্টিষ্টে বনাই মই সহায় কৰি দিওঁ তেনেকুৱা এইটো হৈছে মানে জুটৰ হেড মানে মৰাপাটৰ মানে যেতিয়া হেণ্ডলুমত
মৰাপাত বিলাকৰ ৰছী উলিয়াই পালে এটো তাত আপোনাৰ আমাৰ লুম বিলাক আছে নহয় তাত খালত এটো মিটাৰত মানে বনুৱা যায় তাৰ পৰা আকৌ আমি কিছিৰে কাটি নিজৰ জুখত যাৰ হয় জুখত আমি হেতু মানে স্টিচ কৰি পেলাও আৰু তেনেকে এটো আকৌ সম্পূৰ্ণ হ্যান্ডমেড হ্যান্ডমেড এটো আকৌ মৰাপাতৰ ৰছী বিলাক বহুত বেনি এটো অলপ সময় লাগে বেনি বিলাক আমি আগতে গাঁঠিলো গুঠি লৈ পেলাই এই সম্পূৰ্ণ এই মানে মই উল্টা চাইডটো এবাৰ দেখুৱাই দিওঁ ইয়াৰ পৰা গুঠি এই এনেকৈ বেনিবিলাক বেজিৰে চিলাই চিলাই আমি আহি থাকোঁ আহি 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 মানে প্ৰথমতে আমি ড্ৰয়িংটো চব কথাৰে আমাৰ ড্ৰয়িংটো লাগিবই সেইকাৰণে মানে ছবি আঁকিব জানিব লাগিব মানে আমাৰ শিক্ষাটো প্ৰথমতে ছবি অঁকাটো তেতিয়া মানে ডিজাইনৰ পৰা আৰম্ভ হয় নহ'লে মানে কি হ'ল মই ক'লোঁ মই যিটো দেখালোঁ সেইটোৱে তেওঁক কৰিলে তেওঁৰ নিজৰ ভিতৰত সৃষ্টিটো নাহিব সেইকাৰণে আমি একদম ষ্টাৰ্টিঙত ড্ৰয়িঙৰ পৰাই শিকাওঁ আৰু তেনেকৈ এইটো এইটো হেড এইটো মানে ছাতিৰ বদলি বনাইছোঁ আৰু ধৰি লওক ছাতি এখন হাতেৰে লৈ থকাতকৈ এইটো যদি সম্পূৰ্ণ পিন্ধি লোৱা হয় তেতিয়াহ'লে একদম ছাতিৰো কাম হ'ল চব মানে বৰষুণৰ কাম হ'ল শ্বুটিংবিলাকতো মানুহে বহুত লৈ যায় আৰু এনেকুৱা কাপোৰৰ বেগো আছে নহয় এইটো তেনেকৈ জুট কাপোৰৰ ওপৰত বনাইছোঁ এডাল লেডিজ বেগ আৰু এইবিলাক ইক' ফ্ৰেণ্ডলি হৈ যায় মানে কাৰণ ইক' ফ্ৰেণ্ডলি বস্তুটো মানে হাইজেনিক আৰু সবফালে কিন্তু আৰু ইয়াতে বহুত বস্তু নিব পাৰে ৱৰ্কিং লেডিৰ কাৰণে খুব ধুনীয়া কাম্ফৰ্টেবল এইটো মানে আমাৰ তিনিটা চেম্বাৰ ইয়াত এটা আছে ভিতৰত আৰু এটা চেম্বাৰ আছে মানে চিক্ৰেট কিবা কিবি বস্তু মানে লৈ যাবৰ কাৰণে মাজত পানী বটল ছাতি পানী সকলো ধৰণৰ আৰু ৱাশ্বিং মেচিন হওক কাপোৰ হেৰি হওক ধুওঁ বুলিলে ধুই দিব পাৰি দিব পাৰি এইফালেও এটা চেম্বাৰ দি দিছোঁ এনেকৈ মানে লৈ যাব পাৰি বাহিৰলৈও অলপ মানে আজি গাঁৱলৈ গৈ ইয়াতে মানে কাম কৰিছোঁ আমি এটা এঠাইলৈ গুচি গ'লোঁ তেতিয়াও কাপোৰ কানিয়ে সৈতে যাবগৈ পাৰি ডিজাইনটো এটা মানে এটা বনাই দিছোঁ ধুনীয়াকৈ ডিজাইন কৰাও হয় হয় এইটো হাতেৰে কৰা হয় এইটো হাতেৰে মানে টেক্সটাইল কালাৰ টেক্সটাইল কাপোৰৰ যিটো কালাৰ প্ৰিণ্ট কৰা হয় আমি কেতিয়াবা এইবিলাক ব্লকতো কৰোঁ ব্লক মানে কাঠত কাটিবলৈ শিকাওঁ কাঠটোত মানে চিত্ৰটো আঁকি নাইফেৰে নাইফ আছে কিছুমান পাৰ্টিকুলাৰ স্পেচিয়েল সেইবিলাকেৰে উঠাই ব্লকটো বনাই তেতিয়া মানে যদি হাজাৰ হাজাৰ বেগ বনাবলৈ হয় বা এশটা বেগ বনাবলৈ হয় বাৰে বাৰেতো ইয়াতে আঁকি থাকিলে সময়টো বহুত গুচি যায় ন সেই গতিকে টাইম কনজিউম মানে সময়টো বচাবৰ কাৰণে ব্লক মাৰি যোৱা হয় মানে এই চিত্ৰটোকে বা এটা দুটা স্পেচিয়েলি কাৰোবাক কইনাৰ কাৰণে লাগে তেতিয়া এটাই বেগ লাগিল সেইটো এটাই ডিজাইন এটাই ইউনিক আৰু তেতিয়া সেইটো আমি আকৌ পিয়ৰলি অকল এটাৰ কাৰণে হাতেৰে কৰি দিওঁ সেইটোতো আকৌ বেলেগ আৰু দামবিলাক কেনেকুৱা ধৰণৰ পৰে এইটো বেগৰ মই মানে মই যিহেতু মেনুফেকচাৰিং হাউচে হয় ন আমাৰ যিটো খৰচ পৰে সেইটোৱে কৰোঁ আৰু এইটো মই 350 তাৰমানে এইটো খৰচটো মানে তেনেকুৱা এইটো এই ঠিক একেধৰণে এই ৰঙা বেগটো এইটো মানে ৱাটাৰ প্ৰুফ এটা কাপোৰ আছে এই ইয়াৰ ভিতৰত মানে বস্তু থাকিলে মানে বেয়া নহয় আৰু তিতি নাযায় আৰু হা এইটো এইটো হয় কিন্তু সেইটোতকৈ ইয়াত যিহেতু খৰচটো কম এইটো আকৌ 250 সেইকাৰণে দাম কম কিন্তু মানে গেটআপটো মানে ঠিকে থাকিলে কিন্তু এইটো 250 হ'ল হয় আমি আৰু কথা পাতিম বাইদেউ কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব ঠিকে আছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমা অনুষ্ঠানটিলৈ পুনৰ স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি অনুষ্ঠানটিত আছে এণ্টাৰপ্ৰেনিয়ৰ ছেনা চুলতানা আহতৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ আমি আৰু বেগ চাম কিন্তু তাৰে আগতে জানিবলৈ বিচাৰিছোঁ আপুনি মানে মৰা চুলিত মৰা পিনৰ পৰা একেবাৰে চাদৰ মেখেলাযোৰ কাণত পিন্ধা ইয়াৰিংছটো গুজপিনটো গোটেইখিনি ট্ৰেডিশ্যনেল গতিকে ট্ৰেডিশ্যনেল বস্তুৰ প্ৰতি বিশেষ এটা দুৰ্বলতা আছে নেকি বাৰু হয় নিশ্চয় আছে তাৰমানে সৰুৰ পৰাই যেতিয়া মানে উঠি আহোঁতে আমাৰ ঘৰখনত যাতে আমাৰ মোৰ ঘৰ মানে সোণাৰী গাঁৱত তাত টাই আহোমসকলৰ মানে বহুত পৰিৱেশ আছে আৰু মই তেতিয়াই তাঁতশালৰ মাজতে সোমাই থাকোঁ নহয় এই তেতিয়াই বহুত তেনেকুৱা ধৰণৰ বস্তু দেখি থাকোঁ যে এই চকুত তাৰমানে সেই প্ৰকৃতিটো দীঘল পদূলিবিলাক দীঘল তগৰ ফুলৰ শাৰীবিলাক আকৌ বিহু হৈছে জাকে জাকে ছোৱালীবিলাকে তগৰ ফুল মাৰি মাৰি আৰু ৰিহা মেখেলাত সেই টাই আহোমৰ যিটো মানে মানে ডিজাইনবিলাক চাদৰ থাকে সেইবিলাক মই মানে আঁকিবলৈ লওঁ সেই আঁকোতে আঁকোতে তাৰপাছত এটা দিন এতিয়া আহিলে মই 3 বছৰমান হ'ল আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ
যে 45টা মানে জাতি জনজাতি আছে তার অন্তর্গত যে 120টা আৰু জনজাতি জাতিৰ আমাৰ রিচুয়েলস মানে ব্যৱহাৰ কৰা বস্তুবিলাক আছে হেইবিলাক মই কৰোতে কৰোতে মানে এটা দিন এনেকুৱা হল মই তেওঁলোকৰ বস্তুবিলাক আকুতে আকুতে তাত আকো নিজৰ পৰা ডিজাইন এটা বনাবলৈ মানে অটোমেটিকলি অজানিতে আহি গ'ল তাতো আহি গ'ল আমি আৰু কথা পাতিম ফোন কল এটা আছে হ্যালো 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 নমস্কাৰ কোনে কৈছে নমস্কাৰ মই দীপাঙ্কৰ কৈছো দীপাঙ্কৰ কওক কি জানিবলৈ বিচাৰিছে বাইদেউ পৰা প্ৰথমতে বাইদেউ মই নমস্কাৰ জনাইছো বাইদেউ মাত্ৰ আমি আগতে ইনভেষ্ট কৰিবলৈ পাইছিলো চাই 2010 আমি কৰিবলৈ পাইছিলো হয় বাইদেউ আছে মানে বাইদেউ সুবিধা আজি কম পালো তাৰ পৰা তেওঁ বনোৱা সুবিধা দেখি কোনো কথা নাছিল মই এতিয়া বৰ্তমান মানে বেগতে মই ফুল টাইম দিওঁ আৰু বেগতে ফুল টাইম দি আছোঁ আৰু লগতে তাৰমানে মই মোৰ যিহেতু মানে আকাশবাণীৰ মই ঘোষিকা আৰু অনুষ্ঠানবিলাকত মানে পৰিচালনা বা যিকোনো অনুষ্ঠানৰ মানে স্ক্ৰিপ্টখন লিখনিটো তৈয়াৰ কৰিছিলোঁ এই সেইটো মোৰ মানে সেইটো এটা চৰ্চা আৰু এটা হবি আৰু মানে মনটো ভাল লাগে গতিকে মানে সেইটোৰ অন্তৰালতে মই এতিয়া দূৰদৰ্শন নৰ্থ ইষ্ট PPC বুলি কয় প্ৰগ্ৰাম প্ৰডাকশ্যন চেণ্টাৰ তাত মই স্ক্ৰিপ্টৰ কাম কৰি আছোঁ মই লিখা বৰ্তমান স্ক্ৰিপ্ট তেওঁলোকে টেলিকাষ্ট কৰি আছে নৰ্থ ইষ্ট ফুডৰ ওপৰত যিহেতু মানে নৰ্থ ইষ্ট ফুডৰ নৰ্থ ইষ্ট ডিজাইনৰ লগতে মই মানে জড়িত হৈ আছিলোঁ গতিকে সেই সংক্ৰান্তত মই ফুডটো তেনেকৈ আহাৰবিলাকো মানে ষ্টাডি কৰিবৰ কাৰণে বহুত সুবিধা পাইছিলোঁ গতিকে তেওঁলোকৰ এই নৰ্থ ইষ্ট ফুডৰ মোৰ এপিছডবিলাক এতিয়াও গৈ আছে মিজোৰামৰ খানা তাৰপিছত অসমীয়া মানে আহাৰবিলাক গ'ল তাৰপিছতে মণিপুৰীসকলৰ গ'ল এনেকৈ মানে কেইবাটাও মানে খানাৰ ওপৰত আহাৰৰ ওপৰত মোৰ এপিছডবিলাক গ'ল এতিয়া হয় আৰু আপুনি আকাশবাণীৰ কথা কৈছে যিহেতু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ এসময়ত আপুনি খুবেই জনপ্ৰিয় ঘোষিকা এগৰাকী আছিলে আৰু আপোনাৰ মাত শুনি আপোনাৰ প্ৰতি আকৃষ্ট হৈ বহুতো শ্ৰোতাই আকাশবাণীৰ বাহিৰত গেটৰ বাহিৰত বহু সময়লৈকে আপোনাৰ বাবে অপেক্ষা কৰি থকাও কথা শুনিবলৈ পোৱা গৈছিলে গতিকে সেই বিষয়ে অকণমান জনাব নেকি তাকেতো এইটো আপুনি কেনেকৈ গম পালে মই নাজানো এইটো মানে সেই সময়ত মানে মোৰ সঁচাকৈ লাজ লাগি গৈছিলে তাৰমানে কি হয় মই যিটো হেৰি আছে আপোনাৰ FM চেনেল আছে FM চেনেলত মই পিছৰ ফাললৈ কৰিছিলোঁ কমাৰ্চিয়েল ব্ৰডকাষ্টিং চেণ্টাৰ বুলি কয় CBS তাত কৰোঁতে বিবিধ ভাৰতীৰ অনুষ্ঠানবিলাকৰ লগতে জড়িত হৈ আছিলোঁ অনুষ্ঠানটো মানে ফোন ইনতে মানে ক'বলৈ খোজে পিছত গৈ এনেকুৱা হ'ল লাইভ ফোন ইনত মানে আকৌ মাজৰ যেনেকৈ ব্ৰেকবিলাক থাকে ক'বলগীয়া হৈছিলে যে নহয় মই বহুত ডাঙৰ মই বিবাহিত হয় মোৰ ল'ৰা ছোৱালী আছে কৈছে নহয় নহয় তেনেকৈ চবেই কয় তেনেকৈ চবেই কয় বাচিবৰ কাৰণে কয় আমি আপোনাক একো অনিষ্ট নকৰোঁ নহয় তাৰপাছত এনেকুৱা হৈছিল ঘণ্টা জুৰি ঘণ্টা মই ষ্টুডিঅ'ৰ পৰা নোলোৱা হৈছিলোঁ কাৰণ মোক দেখিলে বোলে তেওঁলোকৰ মনটো বেয়া কৰিব মোৰ একেবাৰে ইচ্ছা নাই গতিকে বহুতো ঘটনা তেনেকুৱা আছে আমি আৰু কথা পাতিম আৰু বেগ চাম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ মাধুৰিমাৰ সেই অংশলৈ আমাৰ সৈতে আজি আছে এণ্টাৰপ্ৰেনিয়ৰ সেনা চুলতানা আহক তাৰ সৈতে পুনৰ কথা পাতোঁ বাইদেউ আমি আৰু কথা পাতিম কিন্তু একেবাৰে কম সময় আছে হাতত গতিকে পটককৈ কেইখনমান বেগ চাবলৈ বিচাৰিছোঁ ঠিকে আছে এইটো ধৰক এতিয়া লেটেষ্ট মই এতিয়া আমাৰ এতিয়া বৰষুণৰ দিন ন দেখাটো মানে ট্ৰেডিশ্যনেল আগত দুটা পকেট তাৰপিছত এইফালেও এটা মানে হেণ্ডৱৰ্ক এটা কৰা থাকে এইবিলাক বেগ মানে 150 150 টকাত আমি কিনিব বেয়া নাপাওঁ ধুই দিব পাৰি ভিতৰতো দুটা পকেট আছে তেনেকৈ মেটেকাৰে বিয়া বাৰু যাবলৈ পাৰি এনেকৈ টাইপৰ মেটেকা হেণ্ডমেড তাৰপিছতে এইটো এটা বেগ আছে এইটো আপোনাৰ
অলপতে মোর নাগালেন্ডর এখন বিয়াত মানে বিয়া তেওলোকে মানে রিটার্ন গিফট দিয়ে এই রিটার্ন গিফটত মানে তেওলোক এটু বেগ তেওলোক অর্ডার আছে এটু মানে হেকটিয়া হবে এটালোক নাগালেন্ডর হেখানে এটা ট্র্যাডিশন দি দিলু আর লগতে এটু না হেউজিয়া কালার তো মার প্রকৃতি লগত মিলা ঠিক তেনেকে হেটু কনসেপ্টত করা হয় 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 আর তেনেকে ঈদ বুলি ইতিয়া ধরক এবলাক বেগ মনে করা হইছে 150 রূপত রূপিজত মানে মোর তা মানে মানুহ লৈ গৈ আছে আর লৈ যাব পাৰিব আমি আৰু কথা পাতিম আৰু বেক সাপ ফোন কলটা আছে হয় হ্যালো হ্যালো নমস্কাৰ কোনে কৈছে কষ্ট মই গৌতম কৈছো কথা ক গৌতম কি জানিবলে বিচাৰিছে হয় মই সিলেকশন বো চাই আছো বেগ খুব ভাল লাগিছে হ ধন্যবাদ আৰু এনেক প্ৰাইম মানে কোনো দোকানত তেনেক দেখা নাই ধৰক কেনিং কাপৰ দোকানত এনেক কালেকশন মই দেখা নাই তে মই কিনিব বিচাৰিলে কত কিনিব পাম কোড কিনিব পাৰিব নিশ্চয় জনাম আমি এই বিষয়ে কোড কিনিব পাৰিব আপোনাৰ এড্ৰেছটো যদি ঠিক আছে মোৰ এড্ৰেছটো হৈছে মানে মই গুৱাহাটীতে থাকো শ্রীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ওচৰত নামঘৰ পথ আৰু নামঘৰ পথতে হাউচ নম্বৰ 2 মানে মানে পথৰ নামঘৰ পথৰ প্ৰথম দোকানখনেই মোৰ লক্ষ্মী লক্ষ্মী নামাকৰণ কৰা হৈছে আৰু মোক ফোন কৰি গলেও বেয়া নহয় তো মোৰ ফোন নম্বৰটো এনে কৈ থৈ দিওঁ নেকি নিশ্চয় মোৰ নম্বৰটো হৈছে 9864087550 9864087550 এই নম্বৰ যদি যোগাযোগ কৰে নিশ্চয়কৈ তেওঁ জানিব পাৰিব কত কিদৰে তেওঁ ল'ব পাৰিব আৰু বেগ আছে এনেকুৱা ধৰণৰ সৰু সৰু বেগবিলাকো আছে এইটো নগা মটিভ লৈ পেলাই এইটো মানে এইটো মানে ভিতৰৰ ফালে মানে জুট জুট হয় মৰাপাত মৰাপাতৰ ওপৰত মই এটা টচ আমাৰ অসমীয়া টচ আৰু নাগা ট্ৰেডিচনেল এটা মানে সংযোজন আৰু মানে এটা ফিউজন আৰু এটা মই বস্তু দেখাওঁ মানে কম সময়ৰ ভিতৰতো বহুত কথা কৰো নোৱাৰি মোৰ কেতিয়াবা মোৰ ওচৰলৈ আহিলে একাপ চাহো খাব পাৰিব আপোনালোকে আৰু লগতে মানে চাব পাৰিব এইটো ল'ৰাবিলাকৰ বা ছোৱালীবিলাকৰ জিন্স পেণ্টত এইফালে বেলডাল সুমুৱাই ল'লে আৰু মাল্টিপাৰ্পাজ হয় এইফালেও মানে বহুতখিনি পকেট এই বাইকত গ'ল বা মোবাইল ল'লে বা জাৰ্ণিটো ক'ৰবাত গ'ল এইটো তাৰমানে এনেকৈ এটা এটা দৰাৰ চিত্ৰ দি দিছোঁ ল'ৰা বুলি ভাবি পেলাই কিন্তু ছোৱালীও ল'ব পাৰে মানুহ নিজৰ পচন্দটো নিজৰ হাতত আৰু সেই তেনেকৈ বনাইছোঁ আৰু এতিয়া লেডাৰৰ কামো কৰোঁ মানে চব ধৰণৰ কৰোঁ কাষ্টমাৰসকলৰ যেনেকুৱা বেগৰ পচন্দ হয় যেনেকুৱা বেগৰ প্ৰয়োজন হয় মই ডিজাইনটো কৰি পেলাই তেওঁক যিটো মেটেৰিয়েলছতে লাগে মই সেইটো দি দিওঁ আৰু কেতিয়াবা তেওঁলোকে নিজে মোক কয় যে মোক এইটোৱেতো কাৰণে লাগে মানে ধৰি লওক এতিয়া বাঘ অলপ মানে মোৰ হ'ল মানে এই 3 দিনমান হ'ল অৰণ্যত গৈ মানে বাঘৰ কেমেৰাৰ মানে শ্বুট কৰিবৰ কাৰণে এজন চিনেমাটোগ্ৰাফাৰ আহিছিলে তেওঁক এটা মানে কেমেৰাটো হেণ্ডেল কৰিবৰ কাৰণে লাগে এটা লাগে মই এতিয়া তেওঁৰ ডিজাইনটো কৰিছোঁ সেইটো মই আজি আনিব পৰা নাই ইমানখিনি কিন্তু সেই পটককৈ বাঘটোলৈ বহুত দেৰি ৱেইট কৰি থাকে কিন্তু বাঘটো অহাৰ পিছতো কেমেৰাটো ঠিক ঠাক কৰি ল'ব নোৱাৰিব সেইটো কাৰণে মই এটা স্পেচিয়েল ডিজাইন কৰি পেলাই সেইটো দেখুৱাব ফটোগ্ৰাফাৰসকলে ভাল পালে অঁ ভাল পাব মই সেনেকৈ মানে এটা আন্দাজ দিছোঁ যে মানে সকলো ধৰণৰে মই ডিজাইনটো বুজি লৈ তেওঁলোকৰ মতে মই কৰি দিওঁ কাৰণ বেগ এটা বহুত প্ৰয়োজনীয় বস্তু আমি কথা পাতিবলগীয়া ঢেৰ আছিলে কিন্তু সময় নাই আমি নিশ্চয় আপোনাক পুনৰ অনুষ্ঠানটিত কেতিয়াবা লগ পাম আৰু নজনা আৰু বহুতো কথা জানিবলৈ পাম বুলি আশা ৰাখিছোঁ পিছে আজিলৈ ইমানখিনি সময় উলিয়াই আমাৰ মাজলৈ আহিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ নমস্কাৰ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ কালেকশ্যন চাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হ'ল মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ